आरम्भ ब्रेकिंग न्यूज कोरोना आक्रांत दिल्लीर स्वास्थ्यमंत्री सत्येन्द्र जैनर स्वास्थ्य अवनति घटी बुधवार मंत्रीजनर देहत धरा पड़ कोरोनार अवस्थिति श्वास प्रश्वास जथेष असुविधार सम्मुखीन सत्येन्द्र जैन प्रचंड ज्वरों आक्रांत स्वास्थ्यमंत्री जैन बर्तमान राजीव गांधी सुपार स्पेशलिटी हस्पिटल चिकित्साधीन मंत्रीगढ़ आज स्थानान्तर हम व्यक्तिगत हस्पिटल मैक्स प्लाज्मा थेरापी दिया हम स्वास्थ्यमंत्री सत्येन्द्र जैनक स्वास्थ्यमंत्रीगढ़ आशु आरोग्य कामनारे दिल्लीर राजपाल और केन्द्रीय गृहमंत्री अमित शाहर ट्वीट आम पुनर्बार जानसो कोरोना आक्रांत दिल्लीर स्वास्थ्यमंत्री सत्येन्द्र जैनर अवस्थार स्वास्थ्यर एतिया अवनति घटी बुधवार मंत्रीजनर देहत धरा पड़ कोरोनार अवस्थिति श्वास प्रश्वास जथेष असुविधार सम्मुखीन सत्येन्द्र जैन प्रचंड ज्वरों आक्रांत स्वास्थ्यमंत्रीगढ़ बर्तमान राजीव गांधी सुपार स्पेशलिटी हस्पिटल चिकित्साधीन मंत्रीगढ़ आज स्थानान्तर हम व्यक्तिगत हस्पिटल मैक्स प्लाज्मा थेरापी दिया हम स्वास्थ्यमंत्री सत्येन्द्र जैनक भारत चीन सीमांतर उत्तेजनक उद्विग्न हो देशर प्रधानमंत्री क्षतक पाशते अनुषित हम सर्वदल बैठक सको राजनैतिक दल नेता यह बैठक में आमंत्रण जाना भिडिओ कन्फारेसिंग जरिए एक सर्वदल बैठक आयोजन जीतु भारत चीन सीमांत उत्तेजनपूर्ण परिस्थितिक लो उद्विग्न होने उद्विग्न देशों प्रधानमंत्रीगढ़ी क्षतक पाशते अनुषित हम सर्वदल बैठक सको राजनैतिक दल नेता यह बैठक में आमंत्रण जाना भिडिओ कन्फारेसिंग जरिए एक सर्वदल बैठक आयोजन गुवाहाटी महानगरीत एकदिनाय संघटित हल भूमिस्खलन दुटा घटना शांतिपुर घर ऊपर बगरी पड़ प्रकांड गार्डवाल कामाख्या हुरा हुरे खहिल नीलाचल पहाड़ शिलमाथी गुवाहाटीत भयंकर भूमिस्खलन घर ऊपर खहि पड़ गार्डवाल सौभाग्यक्रमे रक्षा पड़ कईबाजनो लोक बारिषा आरम्भ हर लगे हृदस्पंदन बाढ़ गुवाहाटी महानगर पहाड़ बसिंदा नेरा नेपेरा बरखुणर हुरा हुरे खहिबरम्भ कर पहाड़ शिलमाटी शुक्रबारे महानगर एक संघटित हल दूटा भूमिस्खलन घटना यह भयंकर दृश्य शांतिपुर हिल साइडर घर ऊपर खहि पड़ एन प्रकांड गार्डवाल शांतिपुर बलेन कलिता नाम लोकजने दिया प्रकांड गार्डवाल खहि पड़ भांगी चूरमार हल दीपेन्द्र हालई नाम लोकजर भाड़ाघर घटन कथम्पिये प्राण रक्षा पड़े एज लोकर सौभाग्यक्रमे भूमिस्खलन समय भाड़ाघर ना अधिक लोक यह भूमिस्खलन आंतराष्ट्रीय खेलुई चम्पक डेकार बसगृहरों जथेष क्षय क्षति है आम टिवि सीरियल चाहिए गणेश सीरियल चाहिए चाहते आम गम पाल घर ऊपर माटी और गाज गुछनी खहि पड़े तार पदी ततिक गोटे पलाल पलि पे देखा पाल बलेन कलितार गोटे वाल खहि अपना दीपेन सालर घर पड़ दीपेन सालर घर एट लड़ा थका शुना पासी ततिक पल क्या हाथ सारी से संकट आसोम विराट राति टुपनी ना भयते भय संकट आसो तार भर आम बिल्डिंग घर ऊपर बिल्डिंग बनाले भूमिस्खलन आतंक चुईसे कामाख्या नीलाचल पहाड़ बुकुत बसबास लोकको शक्तिपीठ कामाख्या धाम पथर कईबाटाओ स्थान संघटित हल भूमिस्खलन घटना एकाधिक दिन धरी अब्याहत नेरा नेपेरा बरखुणर फल जते तते खहिसे पहाड़ अवश्य यह भूमिस्खलन क्षय क्षति हुआ ना सम्पत्ति अथवा जीवन भूमिस्खलने पुनर आतंकित तुलिसे पहाड़ अंचलबासी केमेरा हितेशर सहयोगत विपुल बर्मन और पार्थप्रतिम हजरीका न्यूज 18 असम नॉर्थ ईस्ट अग्निकुंड बागजानर खबर राखिसे ने आपुनी जुए पुरा बागजानर पर आजिओ अहर्निशे बरखी आछे अग्नि विध्वस्त बागजानर प्रकृति और जीवन बागजानर मूल घटनास्थल सर्वप्रथमे उपस्थित हल न्यूज 18 असम नॉर्थ ईस्ट जलिए आसे बागजान शांत हुआ नाय बागजान
অগ্নিকুণ্ড পাকজানত একমাত্র নিউজ 18 কেনে আছে অগ্নিকুণ্ড বাগজা জুয়ে পুরা বাগজানৰ পৰা আজিও অহৰনিশে বৰখিয়ে আছে অগ্নি বাগজানৰ জিনিয়ে চোৱা যায় তিনিয়েই এতিয়া কেৱল ধ্বংসস্তু বিধ্বস্ত বাগজানৰ প্ৰকৃতি আৰু জীৱন জ্বলি ছাই হৈ লঠঙা হৈ থিয় হৈ আছে প্ৰতিজোপা তৰুণ তৃণ অদ্ভুত ধৰণে কোলা হৈ পৰিছে তৈলময় বাগজানৰ পানী এক অবৰ্ণনীয় আৰু চাব নোৱাৰা পৰিৱেশ নাই তামোল পাণ গছলতিকা চৰাই চিৰিকটিৰে নদন বদন বাগজানৰ গাঁও এতিয়াও আশ্ৰয় শিবিৰতে আছে সৰ্বহাৰা লোকসকল ঘটনাস্থলীৰ নিচেই কাষৰ পৰা আমাৰ স্থানীয় সংবাদদাতা উপাসনা গোস্বামীৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট বাগজান কাণ্ড সংঘটিত হোৱা আজি 23 দিন ক'ব লাগিব কিন্তু বিজিআর 5 নম্বৰ তৈলঘাটত যি জুই নিৰ্গত হৈ আছিল সেই জুই এতিয়া বৰ্তমানলৈকে বন্ধ হোৱা নাই জুই দপদপকৈ জ্বলি আছে শুকুৰবাৰে ঘটনাস্থলীত উপস্থিত হৈ শেহতীয়া পৰিস্থিতিৰ বুজ ল'লে ভাৰতীয় সেনাৰ তৃতীয় কোৰ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই লেফটেনেণ্ট জেনেৰেলগৰাকীয়ে পৰিদৰ্শন কৰে বাগজান বিজিআৰ 5 নম্বৰ তেলখাত ঘটনাস্থলী পৰিদৰ্শন কৰিলে দিনজানৰ জি অ' চি মেজৰ জেনেৰেল সঞ্জীৱ চৌহান আৰু 181 ব্ৰিগেডৰ কমাণ্ডাৰ ব্ৰিগেডিয়াৰ ৰোহিত চেহেগ্ৰালে অইল ইণ্ডিয়াই তেলখাতটোৰ জুই নিৰ্বাপনৰ বাবে আৰম্ভ কৰিছে প্ৰক্ৰিয়া ইয়াৰ বাবে মূল ঘটনাস্থলীলৈ যাবলৈ প্ৰয়োজন হ'ব এখন দলঙৰ এই দলং নিৰ্মাণৰ কাম অব্যাহত ৰাখিছে সেনাবাহিনীৰ দিনজান দ্বিতীয় মাউণ্টেইন ডিভিজনৰ অন্তৰ্গত 110 নম্বৰ ইঞ্জিনিয়াৰ ৰেজিমেণ্টে কিন্তু এতিয়াও আতংকিত সমগ্ৰ অঞ্চলবাসী কিয়নো এতিয়াও এনেদৰেই নিৰ্গত হৈ আছে জুইৰ লেলিহান শিখা কেতিয়া নিৰ্বাপিত হ'ব এই অগ্নিশিখা উত্তৰ নাই কাৰোৰে হাতত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তক তীব্ৰ কটাক্ষ বিজেপিৰ কংগ্ৰেছক লগত লৈ আঞ্চলিকতাবাদ উদ্ধাৰ অভিযানক হাস্যকৰ বুলি আখ্যা দিছে বিজেপিয়ে মহন্তই পুৰণি ইতিহাস পাহৰিলে বুলিও অভিযোগ কৰে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰফুল্ল কুমাৰ মহন্ত গেলা কোমোৰা প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া আজি তেওঁৰ অৱস্থাটো গেলা কোমোৰাৰ দৰে হৈছে গেলা কোমোৰা যেনেকৈ গেলি যায় কোনো তাত মানুহে আৰু ভক্ষণ কৰাৰ পৰিস্থিতি নাথাকে ঠিক তেনেধৰণেৰে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ ৰাজনৈতিক ভৱিষ্যতটো গেলা কোমোৰাৰ দৰে গেলিছে কংগ্ৰেছৰে কিদৰে শক্তিশালী হ'ব আঞ্চলিক ৰাজনীতি মহন্তলৈ খেল মমিনৰ বৃহস্পতিবাৰে আঞ্চলিক ৰাজনীতি শক্তিশালী কৰাৰ স্বাৰ্থত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ প্ৰস্তাৱ আগবঢ়াইছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই ৰাষ্ট্ৰবাদী চিন্তা পৰিত্যাগ কৰি আঞ্চলিক শক্তিত চামিল হ'বলৈ গগৈক সংবাদমেলযোগে প্ৰস্তাৱ দিছিল মহন্তই মহন্তই গগৈলৈ আগবঢ়োৱা প্ৰস্তাৱ দুৰ্ভাগ্যজনক বুলি আখ্যা দিছে বিজেপি বিধায়ক ডক্টৰ নুমল মমিনে 855 জন শ্বহীদৰ বলিদান পাহৰিলে নেকি প্ৰফুল্ল কুমাৰ মহন্তই প্ৰশ্ন বিধায়ক মমিনৰ যি কংগ্ৰেছৰ ৰাজত্বত 855 গৰাকী অসমৰ সুসন্তানে শ্বহীদ হ'বলগীয়া হ'ল সেই কংগ্ৰেছৰ নিগ্ৰত ধৰি যদি যাব যায় তেতিয়াহ'লে গেলা কোমোৰাৰ দৰে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ ভৱিষ্যতো গেলিব যি কংগ্ৰেছৰ ছত্ৰছায়াত তেজাল ডেকাই প্ৰাণ আহুতি দিবলগীয়া হৈছিল সেই কংগ্ৰেছক লৈ আঞ্চলিক শক্তি কিদৰে শক্তিশালী কৰিব বুলিও প্ৰশ্ন নুমল মমিনৰ আৰু এই সময়ত প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ নেতৃত্বত চলিছিল আঁচুৰ আন্দোলন আৰু সেইগৰাকী ব্যক্তি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱাৰ পিছত কংগ্ৰেছৰ যি অত্যাচাৰ স্বৈৰচৰিতা তাক পাহৰি গৈ আজি প্ৰফুল্ল মহন্ত ডাঙৰীয়াই কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক একেলগে বহি ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে যুঁজ দিবলৈ যিটো মন্তব্য কৰিছে সঁচাকৈ এটা দুখ লগা অধ্যায় অসমৰ ৰাজনৈতিক বুৰঞ্জীত ইয়াৰ পূৰ্বেও প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক বহু কথাত উভতি ধৰিছে বিজেপিয়ে এইবাৰো বৃহস্পতিবাৰৰ সংবাদমেলৰ পিছত মহন্তক উভতি ধৰিলে বিজেপিৰ বিধায়কে এই ক্ষেত্ৰত মহন্তৰ স্থিতি কি হয় লক্ষণীয় হ'ব কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট
আনফালে কংগ্রেসলৈ আহি আছে বিজেপির 25 জন বিধায়ক এজন নহয় এটা দলত 2 জন মুখ্যমন্ত্রী কার মুখৰ পৰা বৰখিছে ৰাজনীতিৰ এই বিস্ফোৰক খবৰ আপুনি বিধান পাব কৰোনা প্ৰতিৰোধৰ সেইগৰাকী নেতাৰ পৰা বিজেপি দলত মুখ্যমন্ত্রী 2 জন এজন ঘোষিত আনজন অঘোষিত আরম্ভ হল রাজনৈতিক বিস্ফোরণ মুখ্যমন্ত্রী কোন এজন ঘোষিত মুখ্যমন্ত্রী এজন অঘোষিত মুখ্যমন্ত্রী আর গোটেই বিজেপির দুটা শিবিরত এজন অঘোষিত মুখ্যমন্ত্রী কোনজন সুপ্রিম কোনজন বেশি শক্তিশালী প্রায় এবছর বাকি আছে 2021 বিধানসভা নির্বাচনলৈ তার পূর্বে আরম্ভ হল রাজনৈতিক নেতার বাকযুদ্ধ মুখসুপতি আর বিস্ফোরক মন্তব্যের ধুমুহা মহামারী করোনাক রাজনৈতিক ভাইরাস বলে অভিহিত করে প্রদেশ কংগ্রেসের সভাপতি রিপুন বরার মন্তব্য করোনাতে একটা মানে ভাইরাস এই প্রকৃতার্থ একটা রাজনৈতিক ভাইরাস হলে বিজেপি নিবলে বিচারিছে করোনার যোগেদি বিজেপি একপক্ষীয়ভাবে রাজনীতি করব বিচারিছে তেওঁলোকে সোশ্যাল ডিস্টেন্সের কথা কয় সকল মানুষ সোশ্যাল ডিস্টেন্স মেনটেন করবলে কয় আর তেওঁলোকে নিজে নকরে হাজার হাজার মানুষ শ শ মানুষ জনসম্পর্ক করেছে আনফালে বিধানসভা নির্বাচনত বিজেপিক এহেকা দিবলৈ তৎপরতা আরম্ভ করেছে নিজকে বাঘ বুলি দাবি করা তেজপুরের প্রাক্তন সাংসদ আর পি শর্মায় আর পির দাবি কংগ্রেসত যোগ দিব বিজেপির 25 জন বিধায়কে নভেম্বর ডিসেম্বরত যোগ দিব কংগ্রেস নভেম্বর ডিসেম্বর কমসে কম 25 জন কংগ্রেসী বিধায়ক শিবসার পরাই হোক ব্রহ্মপুত্র ভেলির পরা হোক বিজেপি জয়েন কমিটি তিন মাস নাম গাই আছে এইবিল নাহা হল কেউ ইয়ার উপরে মহামারী করোনাক রুদ্ধ করার বিধানও দিলে বহুবলকি আর পি শর্মায় আর পি শর্মার মতে গরম বস্তু আর মশলা জাতীয় খাদ্য খালে হেনু দূরতে বিদূর হয় মহামারী করোনা আপনি যদি গরম বস্তু খায় চা খায় কি কয় দারু খায় আরতি খায় গাখের লগত কেঁচা পেঁয়াজ নহরু খায় নিজে নিজে ভাল আর ইয়োগা প্রণাম যদি করো নিজে ভাল রিপুন বরার সুরতে সুর মিলাই করোনা ভাইরাসক লৈ বিজেপিয়ে রাজনৈতিক মুনাফা আদায় করা বলেও মন্তব্য করবলে নে কংগ্রেস নেতাজনে গহপুরের পর পলাশ ফুকন নিউজ 18 নর্থ ইস্ট বিপদে যে লগ্নেরে ক্রিকেট সন্থাক আন্তঃরাষ্ট্রীয় টি টুয়েন্টি অনুষ্ঠিত করব নারি বিতর্ক সাঙুরে পড়া এশিয়াত এতিয়া আরম্ভ হয়েছে সন্থার বিত্তীয় কেলেঙ্কারির তদন্ত অসম ক্রিকেটত ভয়াবহ বিত্তীয় কেলেঙ্কারি 2001 চনৰ পৰা 2016 চনলৈ হব তদন্ত এছিয়াই সূত্রের পৰা জানিব পৰা মতে 2001 চনৰ পৰা 2016 চনলৈ এছিয়াত সংঘটিত হৈছে ভয়াবহ বিত্তীয় অনিয়ম বৰষুণৰ বাবে বিগত আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি খেল অনুষ্ঠিত কৰিব নোৱাৰাৰ সময়তেই এছিয়াই বিচাৰিছিলে বিত্তীয় কেলেংকাৰীৰ উচিত তদন্ত শেহতীয়াকৈ হিচাপ মিলাব নোৱাৰাৰ বাবে এছিয়াইৰ পৰা নিলম্বিত হৈছে সন্থাৰ গাণনিক বিষয়া তপন বৰা ইফালে এছিয়াইৰ তদন্তক আদৰণি জনাইছে 2 বছৰৰ প্ৰাক্তন সাধাৰণ সম্পাদক প্ৰদীপ বুঢ়াগোহাঁই মই অসম ক্ৰিকেটৰ এটা সম্পাদক হিচাপে 2016ৰ মাজৰ পৰা লৈছিলোঁ দায়িত্ব লৈছিলোঁ তাৰ আগতে বিকাশ বৰা ডাঙৰীয়া আছিলে তেখেতৰ দিনত ডেলয়ট টেলয়টৰ যিখিনি এনকোৱাৰী টেনকোৱাৰী হৈ গৈছে এইবিলাক ইতিমধ্যে হৈ গৈছে তাৰ সেইটোৰ ওপৰত ভিত্তি কৰি যদি কোনোবা এনেকুৱাকৈ বেলেগ ধৰণে আৰু কিবা এনকোৱাৰী তেনেকুৱা কৰিছে বা কিবা কৰাই মই নাজানো তদন্তৰ কথা কৈছে আপুনি আপোনাৰ মুখৰ পৰা গম পাইছোঁ মই গতিকে তেনেকুৱা যদি কৰিবলৈ বিচাৰিছে তাততো বাধা দিয়া বা কিবা কৰা কথা নাই কাৰণ এইটো আদৰণি জনাব লাগিব মই বৰষুণৰ বাবে টি টুৱেণ্টি ক্ৰিকেট খেল অনুষ্ঠিত কৰিব নোৱাৰা অসম ক্ৰিকেটক বিপদে লগ্নেৰা হৈছে এইবাৰ 2খন আইপিএলৰ খেল পাইছিল গুৱাহাটীয়ে কিন্তু কৰোনাৰ বাবে খেল অনুষ্ঠিত কৰিব নোৱাৰাত পুনৰ বেকফুটত এছি সকলো ক্ৰীড়াপ্ৰেমীয়ে বিচাৰিছে 2001 চনৰ পৰা 15 বছৰত এছিয়াত সংঘটিত হোৱা ভয়াৱহ বিত্তীয় কেলেংকাৰীৰ অভিযুক্তই পাওক উচিত শাস্তি বিপদে যেন লগ্নেৰে অসম ক্ৰিকেট সন্থাৰ
বৰষুণৰ বাবে টি টুৱেণ্টি খেল অনুষ্ঠিত কৰিব নোৱাৰা, বৰ্ষা পাৰে এইবাৰ কৰোণাৰ বাবে অনুষ্ঠিত কৰিব নোৱাৰিলে আই পি এলৰ খেল। তাৰ মাজতে অসম ক্ৰিকেট সন্থাই বিগত সময়ত এছিয়াত হোৱা ভয়াৱহ দুৰ্নীতিৰ বাবে তদন্ত বিচাৰিছে। তাৰ মাজতে একাউণ্টেণ্ট তপন বৰাক নিলম্বিত কৰিছে চাকৰিৰ পৰা। বৰ্ষাপাৰাৰ পৰা কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে মই বিপুল বৰ্মন, নিউজিন অসম নৰ্থ ইষ্ট, গুৱাহাটী। প্ৰাইম টাইম বিৰতিত এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। হাতত এ কে 47 লৈ থকা ফটোখন আছে জয়ন্তৰ মোবাইল ফোনত। সেনাবাহিনীৰ হাততো আছে সেই একেখনেই ফটো। আনহাতে প্ৰাথমিক অনুসন্ধানত পোহৰলৈ আহিছে সেনাৰ জিম্মাত থকা অৱস্থাতেই জয়ন্তৰ মৃত্যু হোৱাৰ তথ্য। বৰহুলাত আৰক্ষীৰ সহযোগত চলা সেনা অভিযানৰ পিছতেই ৰহস্যজনকভাৱে মৃত্যু হোৱা জয়ন্ত বৰাৰ ঘটনা সন্দৰ্ভত বহুকেইটা গুৰুত্বপূৰ্ণ তথ্য পোহৰলৈ আহিছে। হাতত এ কে 47 ৰাইফল লৈ কেমোফ্লেজ পোচাক পিন্ধি তোলা ফটোখন আছে জয়ন্তৰ মোবাইল ফোনটোত। সেনাৰ হাততো আছে এই ফটোখন। ফটোখনৰ সকলো তথ্য পোহৰলৈ আহিব ফৰেনচিক পৰীক্ষাৰ পিছত। মোবাইলত আছিলে, ডেফিনেটলি ইট উইল বি চেণ্ড ফৰ ফৰেনচিক এক্সামিনেশ্যন। তেতিয়া আমি গম পাম যে এইটো ফটোটো ক'ৰ হয় কি হয়, আৰু বিশেষকৈ ফটোৰ চ'ৰ্চটো মই বিশেষকৈ মই ক'ব নোৱাৰোঁ, মানে একচুৱেলি ক'ত তুলিছে কেনেকৈ তুলিছে সেইটো মই ক'ব নোৱাৰোঁ। কিন্তু অপাৰেশ্যনটো যিহেতু আৰ্মীৰ পৰাই এই ফটোটো আমি পাইছোঁ। আনহাতে এই অভিযান আপস্পাৰ অধীনত চৰাইদেউস্থিত সেনাৰ 244 ফিল্ড ৰেজিমেণ্টৰ দলটোৱে চলাইছিল। এই অভিযান সেনাৰ নেতৃত্বত হোৱাৰ লগতে জয়ন্তৰ মৃত্যু সেনাৰ জিম্মাতেই হৈছে বুলি প্ৰাথমিক অনুসন্ধানত পোহৰলৈ অহাৰ কথা জানিবলৈ দিছে যোৰহাটৰ উপায়ুক্তই। এই অভিযানৰ বিষয়ে নিয়ম অনুসৰি জিলা প্ৰশাসনক অৱগত কৰিব লাগে যদিও সেনাৰ দলটোৱে সেয়া কৰা নাছিল। আপস্পাৰ অধীনত এই অভিযান চলোৱা হৈছিল যদিও যোৰহাট এলেকাত অভিযান চলোৱাৰ অনুমতি আছেনে নাই, অৰ্থাৎ এৰিয়া অফ ৰেছপনচিবিলিটিত যোৰহাট আছেনে নাই, সেই তথ্য লিখিত ৰূপত সেনাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ পৰা বিচাৰিছে যোৰহাটৰ জিলা উপায়ুক্তই। বৰ্তমানলৈকে নিশ্চিত হোৱা নাই জয়ন্ত বৰাৰ মৃত্যুৰ কাৰণ। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ ওপৰতে এই ঘটনাৰ তদন্তৰ বহুখিনি নিৰ্ভৰ কৰিব। ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ ইণ্টিমেশ্যন দিব লাগে, কিন্তু সেইটো দিয়া নাছিলে আৰ্মীয়ে। কিন্তু চৰাইদেউ 244 ফিল্ড ৰেজিমেণ্টো ইয়াত আছে বুলি তেওঁলোকে কৈছে। চ' হেড আষ্ট ফৰ ৰিটেন হেৰি, তেনেকুৱা তেওঁলোকৰ জুৰিষ্ডিকশ্যনত পৰে কি নাই বুলি, সেইটো তেওঁলোকে এতিয়ালৈকে দিব পৰা নাই। বিশেষকৈ কিন্তু এনেকুৱা অপাৰেশ্যন যদি কৰে ডেফিনেটলি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক জনাব লাগে, কিন্তু সেইটো হোৱা নাছিলে। এই ঘটনাৰ তদন্তৰ বাবে চৰকাৰে গঠন কৰা এজনীয়া তদন্ত কমিটিৰ তদন্তকাৰী বিষয়া ললিত গগৈয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। অহা 22 জুনৰ পৰা 24 জুনৰ ভিতৰত এই ঘটনা সন্দৰ্ভত সাক্ষ্য দিব বিচৰা লোকসকলৰ বৰহোলাৰ গড়কাপ্তানী বিভাগৰ পৰিদৰ্শন বংলাত বিষয়াগৰাকীয়ে সাক্ষ্য গ্ৰহণ কৰিব। আনহাতে ইচ্ছুক ব্যক্তিয়ে বিষয়াগৰাকীৰ সৈতে হোৱাটছএপ তথা ইমেইল যোগেও যোগাযোগ কৰিব পাৰিব। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজ্যত গঠন হ'ল আন এটা ৰাজনৈতিক শক্তি। সাংসদ অজিত ভূঞাৰ নেতৃত্বত গঠন হ'ল নতুন দলটো। গুৱাহাটীত অনুষ্ঠিত বৈঠকত গঠন কৰা হয় আঞ্চলিক গণ মৰ্চা নামৰ এই নতুন দলটো। মূলতঃ বিজেপিক প্ৰতিহত কৰাৰ লক্ষ্যৰেই আগন্তুক নিৰ্বাচনত অৱতীৰ্ণ হ'ব নতুন ৰাজনৈতিক দলটো। এই দলটোত আছে কেইবাজনো অধিবক্তা, প্ৰাক্তন সাংবাদিক আৰু নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ নেতা। আন এটা ৰাজনৈতিক শক্তি ৰাজ্যত গঠন হৈছে। সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বতে গঠন হ'ল নতুন দলটো। গুৱাহাটীত অনুষ্ঠিত বৈঠকত গঠন কৰা হয় আঞ্চলিক গণ মৰ্চা নামৰ নতুন দলটো। মূলতঃ বিজেপিক প্ৰতিহত কৰাৰ লক্ষ্যৰে আগন্তুক নিৰ্বাচনত অৱতীৰ্ণ হ'ব নতুন ৰাজনৈতিক দলটো। এই দলটোত আছে কেইবাজনো অধিবক্তা, প্ৰাক্তন সাংবাদিক আৰু নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ নেতা। সন্মিলিত আঞ্চলিক শক্তিৰ নাম দিয়া হৈছে আঞ্চলিক গণ মৰ্চা। সকলো সৰু ডাঙৰ জাতি জনগোষ্ঠীৰ সমমৰ্যাদা আৰু সম অধিকাৰ নিশ্চিত কৰি সেইটো আঞ্চলিকতাবাদক বহল ভিত্তিত তাক প্ৰতিনিধিত্ব কৰা যিবোৰ শক্তি আছে সেই শক্তিবিলাকক আমি লগত লৈ আঞ্চলিক স্বাৰ্থ সুৰক্ষিত কৰিব খুজিছোঁ।
যে আমি যি রাজনৈতিক মঞ্চ গঠন কৰিছোঁ আৰু অহা নিৰ্বাচনত আমাৰ এটা যিহেতু বৰ শক্তিশালী ভূমিকা থাকিব বিজেপিৰ বিৰুদ্ধে, গতিকে আমি এই মুহূৰ্তলৈকে কংগ্ৰেছ AIDFৰ লগত কিবা বুজাবুজি কৰা, মিত্ৰতা কৰা কোনো সিদ্ধান্ত আমি গ্ৰহণ কৰা নাই। যে আঞ্চলিক গণমৰ্চাই শীঘ্ৰেই কা বিৰোধী আন্দোলনৰ নেতৃত্ব বহন কৰা সদৌ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ শিল্পী সমাজ, এইসকলৰ উপৰিও বিভিন্ন জনগোষ্ঠীয় জনজাতীয় সংগঠন, অন্যান্য ছাত্ৰ যুৱ সংগঠন, নাৰী সমাজ, শ্ৰমিক, কৃষক তথা কৰ্মচাৰী সংগঠনসমূহৰ লগতো আলোচনাত মিলিত হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বিশিষ্ট আঞ্চলিকতাবাদী তথা জাতীয়তাবাদত বিশ্বাসী ব্যক্তিসকলৰো কাষ চাপিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে অসমত যিকোনো মূল্যৰ বিনিময়ত খিলঞ্জীয়া অসমবাসীৰ অধিকাৰ সুৰক্ষিত হ'বই লাগিব। ৰাজ্যখনৰ সম্পদৰ অবাধ লুণ্ঠন, চূড়ান্ত সাম্প্ৰদায়িক ৰাজনীতিয়ে বেহা, প্ৰকৃতিৰ ওপৰত লুটপাত, এইবোৰ বন্ধ হ'ব লাগিব। পদপথত সন্তান প্ৰসৱ প্ৰসূতিৰ চিকিৎসালয়লৈ আহি আছিল প্ৰসূতিগৰাকী, এই ঘটনা সংঘটিত হ'ল মাজুলীত। চিকিৎসালয় নাপালেগৈ, পদপথতে সন্তান প্ৰসৱ, পথৰ ওপৰতে এইগৰাকী প্ৰসূতিক আগুৰি ধৰিছে কেইগৰাকীমান মহিলাই, যোনে যেনেকৈ পাৰে কাপোৰেৰে আঁৰ বেৰ দিবলৈ চেষ্টা কৰিছে। চিকিৎসালয়লৈ আহি থকা অৱস্থাতে এই ঘটনা সংঘটিত হয় মাজুলীৰ গড়মূৰত। গড়মূৰ অসামৰিক চিকিৎসালয়লৈ আহি আছিল মাজুলীৰ নভঙা গাঁৱৰ অঞ্জনা কুতুব নামৰ প্ৰসূতিগৰাকী, কিন্তু অকস্মাত প্ৰসৱ বেদনাত ছটফটাই উঠা মহিলাগৰাকী গৈ নাপালে চিকিৎসালয়। মহিলাগৰাকীক প্ৰত্যক্ষ কৰাৰ লগে লগে কেইজনমান ব্যৱসায়ীয়ে কাপোৰেৰে আঁৰ কৰি দিয়াৰ লগতে চিকিৎসালয়লৈ যোৱাৰ ব্যৱস্থা কৰি দিয়ে। ৰাস্তাতে মানুহজনীয়ে মানে কাটাইছে, তাৰপৰা আমি দেখি পেলাই আমি চব ব্যৱসায়ীকেইটা দৌৰি পেলাই আনিলোঁ। অনাৰ লগে লগে আমাৰ দোকানৰ মুখতে মানুহজনে প্ৰৱেশেই কৰি দিলে ৰাস্তাতে কোৱাৰ লগে লগে আঁৰ বেৰ আমাৰ মানুহখিনিয়ে কাপোৰ আনিলোঁ, বেতুবা আনিলোঁ, আঁৰ বেৰ দিলোঁ। দিয়াৰ পিছত আমি চিভিললৈ খবৰ দিলোঁ, চিষ্টাৰ নাৰ্ছ আহিলে, অহাৰ লগে লগে ইয়াতে যেনিবা পদপথতে এটি পুত্ৰ সন্মান জন্ম দিয়াৰ পিছত সন্তান আৰু মাতৃক লৈ যোৱা হয় চিকিৎসালয়লৈ। মাজুলীৰ পৰা সঞ্জিত সম্বৰা, News18, অসম নৰ্থ ইষ্ট। প্ৰদেশ কংগ্ৰেছৰ সভাপতি হবলৈ সাজু সাংসদ প্ৰদ্যুৎ বৰদলৈ। 2021 চনত ৰাজ্যত কংগ্ৰেছৰ নেতৃত্বতে চৰকাৰ গঠন হ'ব বুলিও দাবী কৰে সাংসদজনে। কংগ্ৰেছ নেতাজনৰ দাবী, টুলগেটৰ নিৰ্মাণে পতন ঘটাব বিজেপি চৰকাৰৰ। 2021ৰ নিৰ্বাচনৰ বাবে শাসকীয় দল বিজেপিয়ে ইতিমধ্যেই কঁকালত টঙালি বান্ধিছে, পৰিকল্পনা ৰচনা কৰিছে নিত্য নতুন কৌশলেৰে নিৰ্বাচনী প্ৰচাৰৰ। কিন্তু তাৰ বিপৰীতে প্ৰধান বিৰোধী দল কংগ্ৰেছ এতিয়া ব্যস্ত সভাপতি ভঙা পতাত। এই ক্ষেত্ৰত News18ৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে অকপতে স্বীকাৰ কৰে হাইকমাণ্ডে দিলে তেওঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ দায়িত্ব ল'বলৈ সাজু। মই আচলতে ছাত্ৰ জীৱনৰ পৰাই কংগ্ৰেছ কৰিছোঁ, তেনেকুৱা এটা পৰ্যায়ত মই আছোঁ। মোৰ নাম বিচাৰ্য হয়তো হৈছে, কিন্তু সেই বিষয়ে খাটাং খবৰ ময়ো পোৱা নাই। বৰ্তমানৰ নেতৃত্বই মোৰ মতে ভালেই কাম কৰিছে, বৰ প্ৰণালীগতভাৱে কঠোৰ পৰিশ্ৰম কৰিছে। গতিকে আমাৰ কথা হ'ল কোন PCCৰ প্ৰেচিডেণ্ট হয় সেইটো নহয়, আমি সংঘবদ্ধ হিচাপে কংগ্ৰেছ দলটোক জনসাধাৰণৰ মাজলৈ লৈ যাবৰ কাৰণে আৰু অধিক পৰিশ্ৰম কৰিব লাগিব। কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে অভিযোগ কৰে যে সম্প্ৰতি ৰাজ্যখনত মুক্ত হত্যা আৰু গুপ্ত হত্যা চলি আছে, জীৱনৰ নিৰাপত্তা নোহোৱা হৈছে অসমৰ জনসাধাৰণৰ। ডিমা হাছত গুপ্তঘাতক হৈছে, আঙুলি উঠিছে পুলিচৰ ওপৰত, গুপ্তঘাতক হৈছে তাত হোজাই বুলি এজন মানুহৰ, সেই কথাটো ঢাকি ঢুকি ৰাখি দিবলৈ চেষ্টা কৰিছে। আৰ্মীয়ে গৈ পেলাই আমাৰ ডেকা ল'ৰাক, তুমি জানা বৰহোলাৰ যিটো ঘটনা, উঠাই লৈ আহিছে, মৃতদেহ তেওঁৰ পোৱা গৈছে।
আনফালে সম্পূর্ণ পথ নির্মাণ নকরাক সৌদিশে টোলগেট স্থাপনেরে জনসাধারণক টেটু চেপি ধরার অভিযোগ উত্থাপন করে প্রাক্তন মন্ত্রী প্রদ্যুৎ বরদলৈ। এই ন্যাশনাল হাইওয়ে, ন্যাশনাল হাইওয়ে 37, ন্যাশনাল হাইওয়ে 38, বাকিবিলাক ন্যাশনাল হাইওয়ে রাতির আন্ধারতে এই লকডাউনের সময়সাতে এখনের পিছত এখন টোল গেট করেছে। আজি এজনে মূল কৈছে যে রঙিয়ারপরা তেজপুর গেছে, 380 টাকা টোল গেটত এটা রাস্তাত ওয়ান ওয়ে 380 টাকা ভরবলগা হয়েছে। এইবোৰ কথাত আপত্তি কৰিবলৈ গলে এইখন চৰকাৰে বিভিন্ন ধৰণেৰে হাৰাশাস্তি কৰে, নহলে মিছা গোচৰৰে জেললৈ পঠিয়াই বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে। এই চৰকাৰখনক যদি তুমি সমালোচনা কৰা, এই চৰকাৰখনৰ বিৰুদ্ধে যদি তুমি মাত মাতা গণতান্ত্ৰিকভাৱে, ৰাতিৰ আন্ধাৰত তেওঁলোকে কি কৰিছে, তোমাক এৰেষ্ট কৰি লৈ পেলাই জেললৈ নিক্ষেপ কৰিছে। সর্বানন্দ সোণোৱাল সরকারের কামকাজক চুকা ভাষার সমালোচনা করা প্রদ্যুৎ বরদলৈ 2021 কংগ্রেসের নেতৃত্বত রাজ্য সরকার হব বলে দৃঢ়তার মত পোষণ করে। ক্যামেরা পার্সন হিতেশ ডেকার সঙ্গে বিপুল বর্মন, নিউজ 18 অসম নর্থ ইস্ট। এগারী 17 বছরের যুবতী, দুশকোটায় অলেখ সপন, কিন্তু জটিল রোগের আধরা হল যুবতীগীর সপন। যুবতীগীর চিকিৎসাত ইতিমধ্যে সর্বশান্ত হয়েছে দরিদ্র পরিয়াল। প্রথমে চাওক এইটো টিকটক ভিডিও। নাহরকটিয়ার সাসনির 2 নং দলামুড়ি গাঁওয়ের নিবাসী টঙ্কেশ্বর বাইলুং আর রানী বাইলুঙর মাজু কন্যা এইগারী নয়নমণি। বাকিকিটা সন্তানের দরে তাইও পিতৃ মাতৃ আইতাকর মরম চেনেহর মাজতে ডাঙর দীঘল হয়েছিল। কিন্তু এদিন হঠাতে নয়নমণির জীবনলৈ নামি আহিল কলা ডাওয়ার, আর সেই কলা ডাওয়ারে টসটস করে গেল নয়নমণির যৌবন। এটা বছর পূর্বে নয়নমণিয়ে এদিন প্রচণ্ড জ্বরত ভোগাত পিতৃ মাতৃ কাষ চাপিছিল চিকিৎসকর, আর তারপিছরে প্রায় দিনক দিনে শরীরের অবনতি ঘটিবলৈ ললে নয়নমণির। আনকি বিগত দিনকেইটাত নয়নমণিয়ে ভালদরে খোৱা বোৱা কৰিব নোৱাৰা হল। উঠত কিবা লাগিলে হুৰা হুৰে তেজেৰে লুতুৰি পুতুৰি হৈ পৰে নয়নমণি। এটা বছৰতে চকমকীয়া নয়নমণিৰ মুখমণ্ডলত পৰিল অচিন ৰোগৰ চামনি। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হোৱাত মেধাৱী ছাত্ৰীগৰাকীয়ে টেষ্ট পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈও দিব নোৱাৰিলে মেট্ৰিকৰ পৰীক্ষা, যাৰ বাবে বিদ্যালয়ো এৰিব লগা হল নয়নমণিৰে। দিন হাজিরা করা পিতৃয়ে নয়নমণির আরোগ্যর ঘরের গরুহাল মাটি বাড়ি বন্ধক দিয়ার সরকারে বনাবলৈ দিয়া সরকারি ঘরের ধনও উজাড়ি দিলে নয়নমণির চিকিৎসা। টাকা পয়সা একো নাই, চলি চাবলে সাধ্য নাই, চলি চাবলে একো করব একো নাই। গরুহাল আছে, গরুহাল বিক্রি করল, মাটি বিঘা বন্ধক দিল, তারপরে সরকারের ঘর তো দিছিল, সেই পয়সাও ধ্বংস করল, ঘর তো উলিয়াব পারা নাই। এতালে সরকারে ধরে আছে যে ঘর উলিয়া, আমি কেনকে ঘর উলিয়াও, নয় ঘর উলিয়াবলে ছোয়ালীজনী কই মাম বসাব পারিব না, মো এক বছর হয়ে গেল মেমাটো বোলে আপনার মকা থাকিম নে থাকিম বলে কয়, মানে ভাল হবিল আহেকে বলে কম। ঘর ভেটিটোর বাদে পিতৃ মাতৃ হাতত বিক্রি করবলৈ এতিয়া একোই নাই। পিতৃ মাতৃর লগতে আইতাকর চকুত এতিয়া চকু পানি। আপনার কাক চাপিলো, আপনাদের মোক কেনেকে ধরনের সহায় করব পাৰিব নেকি? মোৰ এই পঢ়ি থাকা ছোৱালীজনী জীবনটো নিজের টাকা পয়সাও নাই, মই মানে দিন হাজিরা করে থাকা লোৱা মানুহ হয়, হায়ং হয়ে যাওয়ার পিছত মই এটা ছোৱালীজনী মই কলো নিম কি করি, মোক টাকা পয়সা হাতত নাই। দিক বিদিক হেরা পিতৃ মাতৃ আর আইতাকর আহ্বান, জিয়াই থাকিবলে দিয়ক নয়নমণি। কোনো সদাশয় ব্যক্তিয়ে যদিহে নয়নমণিক কিঞ্চিত সহায় করব বিচাৰে, তেন্তে পিতৃর 8011921485 ফোন নম্বর যোগাযোগ করব পারিব, অথবা সাসনি এলাহাবাদ ব্যাংকর ALLA02114 06, IFSC কোডর 20693983514 একাউন্ট নম্বরত সহায় করব পারিব। আপনার অকনমান সহানুভূতি পালেই পিতৃ মাতৃর লগতে সকলোৰে বাবে তাই নয়নৰ মণি
নয়নমণিজনী হৈ জীয়াই থাকিব পাৰিব। নাহৰকটীয়াৰ পৰা উৎপল চলিহা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এটা ভয়ংকৰ বিস্ফোৰণ ক'ত কেনেদৰে সবিশেষ লৈ আহিম বাণিজ্যিক বিৰতিৰ পাছত।